দেউতা, মই এইবোৰ একেবাৰে ভাল নাপাওঁ। তোমাৰ অৱস্থাৰ কথা মই জানো, এই মায়েহে নামানে। তোৰ মাৰাই একো বেয়া কথা কোৱা নাই, আমাৰ একমাত্ৰ সন্তান। ব্যায়াম কৰি আছিলো, সৌ মালিকাইদেউক মই ৰিকুৱেষ্ট কৰিছো ধান অবৰাবলৈ। ৱা, তাকে লৈ মালিকাইদেউ মোক মাৰিবলৈ দৌৰি ফুৰি আছে পাই। দৌৰোতে দৌৰোতে মোৰ 1 কেজি ওজন কমি গৈছে। আচ্ছা, সৰু মালিক কাইদেউ তোক দৌৰাওঁতে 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 তোৰ ওজন কমি গৈছে? ৱা, চিয়ৰটো, কাৰণ মই খোৱাটোতো খাই আছো। আৰু এটা কথা দেই, আপোনাক চুতিয়ানী নামটো কৈ ভাল নালাগে, আপোনাৰ প্ৰকৃত নামটো কেওঁ? আপুনি, আপোনাকতো মই এইমাত্ৰ বাটত পাই আহিছো, আপুনিতো আমাৰ ঘৰলৈ আহিম বুলি কোৱা নাছিল। আৰে, ছুইচটো অফ কৰি ৰাখিছে যে, কিহে পালে? ফোনে ল'ব নালাগে আকৌ, ছুইচটো যদি অফে কৰি ৰাখিবলগীয়া হয়। মানে এই দিনে ৰাতিয়ে ছুইচ অফ কৰি ৰখা মানুহবোৰ মস্ত ছেলফিছ। সিহঁত আচলতে নিজৰ লগত আৰু নিজৰ কাৰণেহে জীয়াই থাকে। হেই, ইয়াক মই কলেজৰ দিনৰ পৰাই চিনি পাওঁ নহয়, ই বিৰাট স্বাৰ্থপৰ। অৱশ্যে ময়ো কম স্বাৰ্থপৰ নহয়, ময়োতো তাক মোৰ প্ৰয়োজনতেই মনত পেলালো। এই কি কি হ'ল তোক যে আজি মই দিনটো ভালদৰে দেখাই নাই, কিহত ব্যস্ত আছ? নক'বা আৰু দেউতা, এই বৰষাৰ কিবা কাম এটাত ব্যস্ত হৈ আছো। বৰষা বিষয়া? হেই, বৰষাকো চিনি নোপোৱা তুমি? কিয়, আমাৰ যে নতুন ভাড়াতীয়া, এই যে ধুনীয়া গান গাই ছোৱালীজনী। আৰে নাম চে কিয়া মতলব হে, ভাড়াঘৰৰ ছোৱালীজনী বুলি ক'লে হ'ল? হেৰি নহয় বা, তুমি কি কামত ব্যস্ত আছা নক'লা দেখোন। এই হেৰি, মোৰ লগৰ এটা আছে, সি কিবা মিউজিক এৰেঞ্জ নে কিবা এইবিলাক কৰে। সি হ'ব বুলি কৈছে, খালি পইচাহে অলপ খৰচ হ'ব বুলি কৈছে। পইচা খৰচ হ'ব? এখেতসকলে পইচা খৰচ কৰিব পাৰিব জানো? বৰ বেছি খৰচ নহ'ব, আৰু সি মোৰ কাৰণে অলপ কমত কৰি দিম বুলিও কৈছে। আজি আহিম বুলিও কৈছে সি। এতিয়া ফোনটো কৰি আছো, ছুইচটো অফ নহয়। এতিয়া আজি আহেই নে নাহেই নে, কি বা কৰে ৰবাচোন। কেতিয়াবা কেতিয়াবা ই দৰকাৰতকৈ মানুহৰ কথাক বেছি গুৰুত্ব দিয়ে, আৰু তাতে যদি দেখনীয়াৰ ছোৱালী হয় তাতো কথাই নাই আৰু, ইয়াক দুখ দি লাভ নাই। অৱশ্যে এই পৰিয়ালটো বৰ বেয়া নহয়, ইয়াৰ কাৰণে ছোৱালী চালে এনেকুৱা ছোৱালীয়ে চাব লাগিব, ইয়াতকৈ আৰু ক'ৰ ভাল ছোৱালী পাবহি। চাকৰি এটা হোৱাহেঁতেন কথা বেলেগ আছিলে, বাৰু এওঁ আহক, কথাবিলাক পাতো। এই এওঁ আকৌ কথাটো শুনি ক'বই নহয়, এক চে বৰকৰ এই কানিমা আও, বাৰু সময় লৈ ৰওঁ। কি খবৰ, ভালনে? অঁ ভালেই, আপোনাক আজিকালি দেখাই নোপোৱা হ'লো, আমাৰ এওঁ কৈহে আছে, কেওঁ দেখোন আজিকালি আমাৰ ঘৰলৈ নহাই হ'ল, বোলে আপোনাৰ লগত কিবা কাজিয়া পেচাল লাগিলে। নহয়, নক'ব বুজিছেনে, একেবাৰে ব্যস্ত হৈ আছো, সময় পোৱা নাই। গম পাইছো গম পাইছো, চুতিয়াই কৈছে নহয় এইকেইদিন বোলে তেখেতৰ ঘৰলৈ বিশেষ কামত অহা যোৱা কৰিয়ে আছে বোলে। মোৰ কথা বেয়াকৈ কৈছে নেকি? নাই নাই, বেয়াকৈ একো কোৱা নাই, মোকো কেইবাদিনো মাতিছে, পিছে যাবহে পৰা নাই, আজি অলপ সময় পাইছো, তাকে পাক এটা মাৰি আহোঁ। কি, অঁ পৰা যদি চুতিয়াৰ ঘৰলৈ যায়, চুতিয়ানীক যদি লগ পায় তেতিয়াহ'লে গৈয়ে থাকিব দেখোন, মইতো নাপাত্তা হৈ যাম। কথাটো কি, কি বুলি যাম পাৰি আকৌ চাইলেণ্ট হৈ গ'ল যে, কথাটো কি? নহয় নহয়, ভাবিছো যাবলৈ কওঁ নে নকওঁ। কিয় নহয়, গ'লে সেই মানুহজনে পইচা বিচাৰে, মোৰ পৰা এতিয়ালে 1000 টকা ল'লো। আপোনাৰ দৰে যক্ষ কীৰ্পণ এটাই 1000 টকা ধাৰ দিছে? কথাষাৰ শুনিয়ে মোৰ কিবা বমি বমি ভাৱ এটা আহিছে। এই চুতিয়াই ভিতৰত নি পেলাই চাহ তাহ খুৱাই যেনেকেহে মৰ কেলেপ দি ধৰে, নিদিনো আৰু, এতিয়া সেইকেইটাকে আনিবলৈ অহা যোৱা কৰি আছো। অঁ হয় নেকি? অঁ বাৰু, সেই নহয়কে, মই গ'লে মোৰ পৰাও বিচাৰিব নেকি? কিন্তু মানুহজন দেখিলে দেখোন তেনেকুৱা যেন নালাগে। এই মানুহ দেখিলেই চিনিব পৰাহেঁতেন ভালেই আছিল। এই মই কৈছো আপুনি নাযাব। ঠিকেই, অ' ভাল মনত পৰিছে দিয়ক। এই ৰ'ব ৰ'ব, মই কাকতি ঘৰৰ পৰা আহোঁ, কথা এটা আলোচনা কৰিব। যাওক যাওক যাওক, বাহ ভাল বাচিলো দেই।
বৰা এটা মস্ত চেনি বস্তু। চুতীয়াৰ ঘৰ নেৰিলেহেঁতেন। এতিয়া পইচা ধাৰলৈ বিচাৰিব বুলি কোৱাৰ লগে লগে সেইফালে মোৰ নকৰিবই। তেওঁতো তোৰ বুদ্ধি একদম মই মানি গৈছোঁ দেই। আচলতে মুখ্যমন্ত্ৰীয়ে মুখে মুখ্য পৰামৰ্শদাতা পাতিব লাগিছিল। চে ছোৱালীজনীকে এই কামটো কৰি দিব পৰাহেঁতেন। চুতীয়ানে মোক বেছিকৈ পাত্তা দিলেহেঁতেন। অ' এই ফুকন নে কি সি চেনেলত কাম কৰে নহয়? অঁ বঢ়িয়া, তাকে লগ কৰোঁগৈ। দেখিছানে বাৰু, আজিও ছোৱালীজনীক দেখা পোৱা নাই। পাই ছোৱালীজনী ৰুমৰ পৰা নোলায় নেকি? অঁ ভাগ্য ভাল, সৌ মালিকাইদেউ বাহিৰলৈ গৈছে, নহ'লে মই ইয়াত এনেকৈ বহিব পাৰিম। চে ছোৱালীজনীক কেনেকৈ দেখা যায় বাৰু? গান গোৱা ছোৱালী যেতিয়া, ময়ো এটা গানকে গাওঁ। মোৰ শুৱলা কণ্ঠত তাই বাহিৰলৈ আহিব আৰু তেতিয়া তাইৰ আৰু মোৰ মিলন ঘটিব। কি গান গাওঁ বাৰু? প্ৰেমৰ গান এটাকে গাওঁ। অঁ, নোৱাৰি নোৱাৰি থাকিব নোৱাৰি, তোমাক নেদেখাকৈ থাকিব নোৱাৰি, বাহিৰলৈ আহি আঁকোৱালিলো আহি। অকমান ৰবা দেই। ৰম ৰম, কেলে নৰম বাৰু? কিবা এটা পাবলৈ মই অনাদি কাললৈ ৰব পাৰো, খালি কিবা এটা হলেই হ'ল। ইমান সোনকালে যে হ'ব ভবাই নাছিলো। পাই কামটো একেবাৰে অন্তৰৰ পৰা হ'ব লাগিব। পাই অঁ, ভাল গান এটা গাব লাগিব। অঁ, গানে কি আনে সুৰৰ সোপানে সোপানে, গানে কি আনে সুৰৰ সোপানে সোপানে, ৰামধেনুৰ হিতানে হিতানে। কি এটা বাঢ়ি আছে হা? তো পাগলা কুকুৰে কামুৰিছে নেকি? ৱা কাৰ্য, মোক পগলা কুকুৰে কামোৰা নাই, মই গানহে গাইছো। আৰু কাইদেউ, মোৰ কণ্ঠ যাদু চাওক, আপোনাক একেবাৰে ওপৰৰ পৰা তললৈ নমাই আনিছো। এই, তোৰ গানত মোক নামে আনা নাই। মই প্ৰথমতে কুকুৰে এটা ভাৰি থকা বুলি ভাবিছিলো, এতিয়া আহি দেখা পালো কুকুৰ নহয়, এটা ভেড়া চাকলি বেয়া বেয়াকৈ এটা ভাৰি আছে। অ কাইদেউ, আপুনি মোক তেনেকৈ ক'লে, কুকুৰ বুলি ক'লে, ভেড়া ছাগলী বুলি ক'লে। আচলতে কাইদেউ এটা কথা কি জানে? আপুনি এটা মস্ত নিৰখ মানুহ, আপুনি গানৰ মূল্য একো বুজি নাপায়। কিন্তু যে বুজি পায় সি ভিতৰৰ পৰা ওলাই আহিছে, বুজিছে আৰু মোক ইয়াত ৰবলৈ কৈছে। আপুনি চাব, অলপ পিছত ভিতৰৰ পৰা বাহিৰলৈ আহিব, মোক সাবতি লৈ আই লাভ ইউ বুলি ক'ব, চুমা এটাও দিব পাৰে। মা কচম, তোক আই লাভ ইউ বুলি ক'ব? এই কোনে ক'ব? তোক গৰু ছাগলী এটাও দেখা নাই। কিয় আহিলে এই সময়ততো? এনেই অহা নাই চাগে। সঁচা কথা ক'বলৈ গ'লে, মই আচলতে সেই ভাড়াতীয়া চুতীয়াৰ ঘৰলৈ আহিছিলোঁ, বাটত একাউণ্টক লগ পালোঁ, লগে লগে প্ৰগ্ৰেম কেঞ্চেল কৰি আপোনাৰ ইয়ালৈ আহিছোঁ। প্ৰগ্ৰেম কেঞ্চেল কৰি ইয়ালৈ আহিছে মানে? অঁ, তেওঁ তাৰমানে তালৈ আহিছিল চাগে, বুজিছে? তেওঁতে দিনটোত দুই তিনিবাৰকৈ চুতীয়াৰ ঘৰলৈ অহা যোৱা কৰি থাকে। অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনিক, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। এ হব দিয়ক, দেখিব নহয়। আর কাইদা এটা কথা কও,
আপুনিয়ে হৈছে মোৰ ঘোৰ শত্ৰু। এই যাতা কথা নকৈ ঘুছে নাক ভাঙি দিম তো। এ বাদ দিওক হে, মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰি আপুনি একো ডালে কৰিব নোৱাৰে, একো ডালে কৰিব নোৱাৰে। কি কথা নকৈ, এ বাদ দিওক হে, কথা কবলৈ আহিছে। হেৰা কি ল'বা? আপুনি যি দিয়ে তাকেই ল'ম, আপুনি যি দিয়ে তাকে মই আন্তৰিকতাৰে গ্ৰহণ কৰিম, খালি অলপ লাজ লাগিব। অ' পুলিচ কাইদেউ, আপুনি চকুকেইটা মুজি থাকিব দেই। ওৱা, বিচাৰিবলৈ লাজ নকৰে, ল'বলৈ লাজ কৰে। মোৰ লাজ লাগে পাই, মই কিন্তু চকু মুদিহে থাকিম। চকু মুদি দিয়া, হাতখন আগবঢ়াই দিয়া, হ'বনে? খুচুৰা নাই, গান গাই ভিক্ষা কৰি ফুৰা মানুহক আচলতে এটকা দিব বেয়াই লাগে। উপায় নাই নহয়, কথা এটা কওঁ, তোমাৰ গান শুনি আমাৰ এই ভিতৰত কাণত সোপা দি বহি আছে আৰু তোমাৰ ওপৰত খং উঠিছে। এপাত চৰ লগাই দিবলৈ তাই মোক কৈছে। মইহে বোলো এই ভিক্ষা কৰি ফুৰা মানুহ এনেকৈ গান গায়ে ঘূৰি ফুৰে। আমাৰ এই আকৌ গান গাই নহয়, কোনোবাই বেয়াকৈ গান গালে বিৰাট বেয়া পায়। অ' আপুনি আজি ডিউটি নাই নেকি? আছে, অলপ দেৰিকৈ যাম। ভিখাৰী যাবা দেই, আপুনিও যাব, আহোঁ। ভগৱান, তুমি এইবিলাক মোৰ লগত কি লীলা দেখাইছা পাই? প্ৰথম দিনা মোক চাহ বিক্ৰী কৰা মানুহ বুলি ভাবিলে, আজি আকৌ ভিক্ষাৰী। মোৰ অস্তিত্ব সম্পূৰ্ণৰূপে সংকটপূৰ্ণ। নাই নাই, মই মোৰ পৰিচয় দাঙি ধৰিবই লাগিব। নাই নাই, নাকাম্মা নালায়ক ধৰতিকা বোঝ, বাপেক তোক যে অলপ সহায় কৰি দিব লাগে। নাই, কোনো কাণ্ডজ্ঞানেই নাই। আৰু আমাৰ এওঁ কৈ যাব দুই চাৰিদিনৰ কাৰণে যাওঁ, এসপ্তাহ দহ দিনৰ আগত ঘূৰি নাহেই মানে। অৱশ্যে এওঁক সন্দেহ কৰিবলগীয়া একো নাই, এওঁৰ শৰীৰটো গোল বেঙেনাৰ দৰে, কিন্তু তেওঁৰ স্বভাৱটো আলুৰ নিচিনা, য'তে দিয়া যায় মিলি যায়। বোলে কিয় দেৰি কৰিলা? নাই, আহিব লৈছিলোৱেই, আমাৰ ঘৰৰ কাষৰ কোঁৱৰ, কোঁৱৰৰ জেঠায়েকৰ পেহীয়েকৰ খোলখালীয়েকৰ নাতিনীয়েকৰ জীয়েকৰ ঘৰত থাকিলোঁ, তেওঁলোকে বৰ জোৰ কৰিলে, সেইকাৰণে তাতেই থাকিলোঁ আৰু। সম্বন্ধবিলাক ইমান সহজ কৰি পেলাই নহয়। এ তিৰিকা, এতিয়া পাচলিয়ে কাটিম নে ভাতেই বনাম নে বাচনেই ধুম, আৰু ই কাম চোৰ এইবাৰ আকৌ এই ছোৱালীজনী পাল্লাত পৰিছে। ভাড়া ঘৰক লৈ তাৰ কি লেকচাৰ, কি প্লেনিং, অমুক কৰিম তমুক কৰিম, শেষত গৈ হেই হেই। অ' কাকতি আছেনে? আরে বড়া দেউ, বাহ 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 বাহ, কি টাইমিংত এন্ট্রি মারিছে হে, আহো বাহ। ঘরতে আছে, অফিসলে না যায়? কি অফিসলে না যায় হে, আজি সেকেন্ড স্যাটারডে নহয়, আপনার তো সদায় সেকেন্ড স্যাটারডে সানডে। এক মিনিট বহক, মই আহি আছো দেই। কাকতি, কম বস্তু নহয় দেই, কাকতিয়নি ঘৰত নাই কাৰণে ঘৰৰ ভিতৰত বহিব দিছে, নহলে হেই বাহিৰত বহো বোলক, বাহিৰত বহো বোলক, এই বুলি হাতত ধৰি টানি আজৰি নিলেহেঁতেন। এই অকণমান কাটি দিয়কচোন, আপোনাৰ অভ্যাস আছে, আপুনি কাটি থাকক, আমি কথাও পাতি থাকিম। আপুনি মহা টেঙৰ মানুহ দেই, দিয়ক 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 বাৰু। কওকচোন কিয় আহিলে এই সময়ততো, এনেই অহা নাই চাগে? সঁচা কথা ক'বলৈ গ'লে মই আচলতে সেই ভাড়াতীয়া চুটিয়াৰ ঘৰলৈ আহিছিলোঁ, বাটত একাউণ্টক লগ পালোঁ, লগে লগে প্ৰগ্ৰেম কেঞ্চেল কৰি আপোনাৰ ইয়ালৈ আহিছোঁ। প্ৰগ্ৰেম কেঞ্চেল কৰি ইয়ালৈ আহিছে মানে? অ' কেওঁ তাৰমানে তালৈ আহিছিল চাগে, বুজিছে, কেওঁতে দিনটোত দুই তিনিবাৰকৈ চুটিয়াৰ ঘৰলৈ অহা যোৱা কৰি থাকে। সেই ভয়তে মই তালৈ যোৱাটো বাদেই দিলোঁ। চুটিয়াই বোলে ইতিমধ্যে কেওঁতৰ পৰা ১,০০০ টকা ধাৰ ল'লেই, মানুহ গ'লেই বোলে চুটিয়াই পইচা ধাৰ লৈ বিচাৰে। মানুহ গ'লেই বিচাৰে? ক'তা, মইতো গৈছিলোঁ, মোৰ পৰাতো বিচাৰা নাই। চুটিয়া বুজিছে, হিচাপত মস্ত গাধা, আৰু কেওঁতে টকা ধাৰলৈ দিছে, কথাষাৰ বৰ হজম হোৱা নাই হে। এই পইচা বিচাৰিয়েই কেওঁতে তালৈ বাৰে বাৰে অহা যোৱা কৰি আছে।
মোর কিন্তু বর বিশ্বাস নহল আৰু যদিও দিছে সুতিয়ানিক ইমপ্রেস কৰিবৰ কাৰণেহে দিছে ও আৰু এটা কথা শুনছেন নাই ঐ সুতিয়ানি মস্ত ওখ পখ হৃষ্ট পুষ্ট বিৰাট দেখনীয়াৰ চাব পৰা হলে বৰ ভাল আছিলে পিছে চুটিয়াই পইচা বিচাৰে বুলি যাবলৈ ভয়ে লাগে নহয় এটা কাম কৰিম বুজিছে চুটিয়া ঘৰত নাথাকোতে এবাৰ ভালকে চাই আহিব লাগিব নে কি কয় পিছে সেই ছোৱালীজনীক কিবা এটা ব্যৱস্থা কৰি দিব পাৰিলেনে ৰুমাল আছে আছে উলিয়াওক এই লেলাউটিখিনি মুচি লওক শুনক আমাৰ ই ল'ৰা এটা ঠিক কৰি দিছে ময়ো চেষ্টা কৰিয়ে আছো পাচলি হেৰি অশেষ ধন্যবাদ আপুনি ইমানখিনি পাচলি কাটি দিয়াৰ কাৰণে আচ্ছা চাহ একাপ খাব জানো নাখাওঁ খাওক নাখাওঁ এ খাওকহে খাবলৈ মন নাই কি কথা কয় হে খাওক আৰু শুনক আপুনি বাকীখিনি এই স্কোৱাচ স্কোৱাচবিলাক ভালদৰে কাটক মই আপোনাৰ কাৰণে চাহ একাপ বনাই আনিছো দেখিবলৈ সঁচাকৈয়ে ধুনীয়া নেকি নাই নাই মনে মনে এবাৰ চাই আহিব লাগিব আরে আমার যে কি ভাগ্য ঘরের মালিকা যে আমার ঘরে আহিছে মই আকৌ ভাবিছিল ভাড়া ঘরের মালিক ভারতীয়ার ঘরে নাহে নেকি বহাচোন বহা খুড়ি অ খুড়ি আহক আহক ভাল খবর তাক লগ পালো বুঝছে খুড়ি আরে আমার যে কি ভাগ্য ঘরের মালিকা যে আমার ঘরে আহিছে মই আকৌ ভাবিছিল ভাড়া ঘরের মালিক ভারতীয়ার ঘরে নাহে নেকি বহাচোন বহা ইমান খরধরকে যে কথাবোৰ কৈছা কৰবা ট্রেন ট্রেন ধরবলগীয়া আছে নাই নাই আসল কথাটো কবলৈ গলে তোমালোকক লগ পাই আছো ঘরলৈ আহিবলগীয়া একো কারণ হোৱা নাই আৰু মোৰ এনেও বেলেগৰ ঘৰলৈ যোৱা নহয় ও কেতিয়া আহিলা ও খুড়ি আহক ভাক এই জাস্ট পাইছো মই বোলো তুমি বেয়াই পাই আছা নেকি নাই ও নাই না সেইবিলাক আৰু ভুল বুজাবুজি থাকে আপোনালোকৰ ভাল খবৰ এটা আছে ও এনেনো আৰু আহিবনে ৰসুন ভাল খবৰটো শুনিলো পাছে আমাৰ নে তোমাৰ কৈছোঁচোন আপোনালোকৰ আপোনালোকৰ মানে বৰষাৰ অৱশ্যে মোৰ কাৰণেও ভাল খবৰেই তাৰ মানে মোৰ লগৰ এটা আছে সি আহি আছে সি এই গানৰ জগতখনৰ লগত জড়িত কেতিয়া আহিব এঘণ্টামানৰ পাছতে পামহি বুলি কৈছে সি বৰ ব্যস্ত থাকে পইচা বিচাৰিলে মাতি লাভ নাই পইচা দি গান গোৱাৰ সামৰ্থ আমাৰ নাই মইহে মাতিছোঁ মই আছোঁ নহয় অহ আহিব যেতিয়া চাহ একাপ খোৱাব লাগিব মাজনী তই কাপোৰযোৰ সলাই লচোন বেলেগ এযোৰ পিন্ধগৈ গাঁৱলীয়াটো হৈ নাথাকিবিচোন এই তুমিয়ে তাইক অকণমান বুজাবাচোন অকণমান আধুনিক হ'ব লাগে তুমি বহাচোন মই আহি আছোঁ আচলতে কি জানে ইটোৰ ওচৰত গৈ গান গোৱা সেইটোৰ ওচৰত গৈ গান গোৱা এইবোৰ কৰি কৰি মই বলিয়া হৈ গৈছোঁ কেলেই যে মই গান শিকিছিলোঁ মই গান গাবই নাজানো চোৱা গানৰ বিষয়ে মই বিশেষ নাজানো কিন্তু এটা সঁচা কথা তোমাৰ গান শুনাৰ পৰা বেলেগৰ গান শুনিবলৈ মনেই নোযোৱা হ'ল আপুনি আচলতে মোক ইনচাল্ট কৰিছে বিদ্যা শপত নাই কৰা বিশ্বাস কৰা হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি অতিরিক্ত মাখনেরে ভরপুর গুড নাইট এডভান্স একটিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি